নমস্কাৰ ষ্টাডি এণ্ড লাৰ্ণিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেন্সৰ সিলেবাছ অনুসৰি ইণ্ডিয়ান পলিটিৰ কিছুমান চমু প্ৰশ্ন আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ Which body framed the Constitution of Independent India? স্বাধীন ভাৰতৰ যিখন কনষ্টিটিউশ্যন প্ৰস্তুত কৰা হৈছিলে সেই সংবিধানখন কোনখন কমিটিয়ে গঠন কৰিছিল ইয়াৰ অপচনত আছে ড্ৰাফটিং কমিটি অপচন বিত আছে কনষ্টিটিউয়েণ্ট এছেম্বলি অপচন চিত আছে ইউনিয়ন কনষ্টিটিউশ্যন কমিটি আৰু অপচন ডিত আছে এ ৱৰ্কিং কমিটি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন বি কনষ্টিটিউয়েণ্ট এছেম্বলি নেক্সট প্ৰশ্নটো হৈছে দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি ৱাজ সেট আপ ইন অৰ্থাৎ কোন চনত কনষ্টিটিউয়েণ্ট এছেম্বলি গঠন কৰা হৈছিল ইয়াৰ অপচন এত আছে 1945 অপচন বিত আছে 1946 অপচন চিত আছে 1947 আৰু অপচন ডিত আছে 1949 ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1946 অৰ্থাৎ অপচন বি 1946 question number 3 টো হৈছে Who among the following was the chairman of the drafting committee of the Indian Constitution? Indian Constitution or drafting committee তলৰ কোনজন chairman? ইয়াৰে অপচন ইত আছে পি জৱাহৰলাল নেহেৰু অপচন বিত আছে সচিদানন্দ সিনহা অপচন চিত আছে বি আৰ আম্বেদকাৰ অপচন ডিত আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি বি আৰ আম্বেদকাৰ Question number 4 Who among the following was the president of the Constituent Assembly? Here option A আছে Dr. Rajendra Prasad B আছে Dr. B.R. Ambedkar option C আছে Lal Bahadur Shastri আৰু option D আছে P. Upendra ইয়াৰে শুদ্ধ উত্তৰটো হৈছে option A Rajendra Prasad Next প্ৰশ্ন The Constitution of India was adopted by the option A is a Governor General, option B is a Constituent Assembly, option C is a British Parliament, option D is a none of this above. Here শুদ্ধ উত্তৰটো হৈছে option B Constituent Assembly. Next প্ৰশ্ন Who among the following was the chairman of the Union Constitution Committee of the Constituent Assembly? Here option A is a B.R. Ambedkar, option B is a Jawaharlal Nehru, option C is a J.B. Kripalani, option D is a Rajendra Prasad. Here শুদ্ধ উত্তৰটো হ'ব option B Jawaharlal Nehru. Question number 7 Who proposed the preamble before the drafting committee of the Constitution? Here option A is a Jawaharlal Nehru, option B আছে B.R. Ambedkar, option C আছে B.N. Rao আৰু option D আছে মহাত্মা গান্ধী ইয়াৰে শুদ্ধ উত্তৰটো হ'ব option A জৱাহৰলাল নেহেৰু Next প্ৰশ্ন Who among the following was the chairman of steering committee of the Constituent Assembly? ইয়াৰে option A আছে B.R. Ambedkar, option B আছে Rajendra Prasad, option C আছে J.B. Kripalani আৰু option D আছে তেজ বাহাদুৰ চাপৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে option B Rajendra Prasad Who among the following was the chairman of States Committee of the Constituent Assembly? ইয়াৰ option A আছে Rajendra Prasad, option B আছে লাল বাহাদুৰ শাস্ত্ৰী অপচন চি আছে জৱাহৰলাল নেহেৰু আৰু অপচন বি আছে B.N. ৰাও ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন চি জৱাহৰলাল নেহেৰু Question number 10 Who among the following was the chairman of Fundamental Rights Subcommittee of the Constituent Assembly? Here option A আছে J.B. Kripalani অপচন বি আছে ৰাজেন্দ্ৰ প্ৰসাদ অপচন চি আছে B.R. আম্বেদকাৰ আৰু অপচন ডি আছে গোপীনাথ বৰদলৈ ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন এ J.B. Kripalani
Next question 11. Who of the following countries have an unwritten constitution? Here option A আছে USA, option B আছে Nepal, option C আছে India আৰু option D আছে UK. Here শুদ্ধটো হৈছে option D UK. UK সংবিধানখন অলিখিত সংবিধান, বাকি USA, নেপাল আৰু ইণ্ডিয়া হৈছে লিখিত সংবিধান অৰ্থাৎ ৰিটেন সংবিধান, ৰিটেন কনষ্টিটিউশ্যন। আৰু আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন হৈছে দীৰ্ঘতম লিখিত সংবিধান অৰ্থাৎ লংগেষ্ট ৰিটেন কনষ্টিটিউশ্যন। আপোনালোকে মনত ৰাখিব, ভাৰতৰ সংবিধানখন সকলোতকৈ দীৰ্ঘতম সংবিধান। The Constitution of India was adopted on 26 January 1950, 26 January 1949, 26 November 1949 আৰু 31 December 1949. ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি 26 নৱেম্বৰ 1949 অৰ্থাৎ 1949 চনৰ 26 নৱেম্বৰ তাৰিখে ভাৰতৰ সংবিধানখন এডপ্ট কৰা হৈছিল। নেক্সট প্ৰশ্ন, হাউ মেনি চিডিলছ ডাজ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কণ্টেইন? ভাৰতৰ সংবিধানখনত কিমানটা চিডিউল আছে অৰ্থাৎ অনুসূচী আছে? এতিয়া অপশ্যন এত আছে 9, অপশ্যন বিত আছে 10, অপশ্যন চিত আছে 11 আৰু অপশ্যন ডিত আছে 12। গতিকে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন ডি 12। ভাৰতৰ সংবিধানখনত 12টা অনুসূচী আছে। Under which article of Constitution Jammu and Kashmir does enjoy special constitution position? ইয়াৰে আৰ্টিকল 370, আৰ্টিকল 356, আৰ্টিকল 170 আৰু আৰ্টিকল 124। ইয়াৰে শুদ্ধটো হ'ব অপশ্যন এ আৰ্টিকল 370। এইটো প্ৰশ্ন বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামবোৰত অহা দেখা যায় আৰু B.Ed এণ্ট্ৰেন্স টেষ্টৰ বাবেও এইটো এটা অতিকৈ সম্ভাৱ্য প্ৰশ্ন। আপোনালোকে এইটো কথা মনত ৰাখিব। ইয়াৰ শুদ্ধটো হৈছে অপশ্যন এ আৰ্টিকল 370। আৰ্টিকল 370 দ্বাৰা জম্মু আৰু কাশ্মীৰক কনষ্টিটিউশ্যনে স্পেচিয়েল পজিশ্যন দিছে অৰ্থাৎ বিশেষ স্থান দিছে। নেক্সট প্ৰশ্ন 15. Which of the following is a feature to both the Indian Federation and the American Federation? তলৰ কোনটো ইণ্ডিয়া আৰু আমেৰিকান ফেডাৰেশ্যনৰ অৰ্থাৎ দুয়োটাৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱা বৈশিষ্ট্য? ইয়াতে অপশ্যন এত আছে ডুৱেল জুডিচিয়াৰী, অপশ্যন বিত আছে single citizenship, option C is 3 list of the in the constitution আৰু D আছে the a federal supreme court to interpret the constitution. ইয়াৰ শুদ্ধটো হ'ব অপশ্যন D a federal supreme court to interpret the constitution. Question number 16. Which of the following is not a tool of legislative control over administrative in India? ইয়াৰে অপশ্যন এত আছে কুৱেশ্যনছ, অপশ্যন বিত আছে ৰিজলিউশ্যনছ আৰু অপশ্যন চিত আছে ডিজলিউশ্যনছ অফ হাউচ আৰু অপশ্যন ডিত আছে ন' কনফিডেন্স মোশ্যন। ইয়াৰে শুদ্ধটো হ'ব অপশ্যন চি ডিজলিউশ্যনছ অফ হাউচ অৰ্থাৎ এইটো ডিজলিউশ্যনছ অফ হাউচ অৰ্থাৎ সংসদৰ দুটা হাউচ আপাৰ হাউচ এণ্ড লৱাৰ হাউচ বা আপাৰ হাউচ যিকোনো ভংগ কৰি অৰ্থাৎ ডিজলিউশ্যন অফ হাউচ ভংগ কৰি লেজিছলেটিভ কণ্ট্ৰল কৰাটো সম্ভৱ নহয়। ইন হুইচ ইয়েৰ were the Indian states reorganized on the linguistic basis? লিংগুইষ্টিক বেচিছত ভাৰতৰ কোন চনত ষ্টেটবোৰ নতুনকৈ গঠন কৰা হৈছিল? ইয়াৰ অপশ্যন এত আছে 1947, 1951, 1956 আৰু 1967। ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি 1956। 1956 চনত লিংগুইষ্টিক বেচিছত ভাৰতৰ ৰাজ্যসমূহক পুনৰ্গঠন কৰা হৈছিল।
The Article 17 and 18 of the Constitution provides social equality, economic equality, political equality আৰু religious equality. ইয়াৰে শুদ্ধ অৰ্থটো হৈছে অপশ্যন এ social equality. Article 17 আৰু 18 দ্বাৰা ভাৰতীয় সংবিধানত social equity কথা অৰ্থাৎ ব্যৱস্থা উল্লেখ কৰা হৈছে. তো শুদ্ধ অৰ্থটো হ'ব অপশ্যন এ social equality. The Constitution of India describes India as quasi-federal, a union of states, a unitary states, আৰু a federation of state and union territories. ইয়াৰে শুদ্ধ অৰ্থটো হ'ব অপশ্যন বি এ ইউনিয়ন অফ ষ্টেট. ভাৰতীয় সংবিধানে ইণ্ডিয়াক ডেছক্ৰাইব কৰিছে এজ এ ইউনিয়ন অফ ষ্টেট. How many languages are contained in the 8th schedule of the Indian Constitution? ইয়াৰে ভাৰতীয় সংবিধানত 8 নম্বৰ অনুসূচীত ভাষাৰ ক্ষেত্ৰত কেইটা অৰ্থাৎ ভাষা কেইটা মেনশ্যন কৰা হৈছে বুলি ইয়াতে প্ৰশ্নটো সোধা হৈছে. ইয়াৰে শুদ্ধ অৰ্থটো হ'ব অপশ্যন এত আছে 12, অপশ্যন বিত আছে 16 আৰু অপশ্যন চিত আছে 18, অপশ্যন ডিত আছে 22. ইয়াৰ শুদ্ধ অৰ্থটো হ'ব অপশ্যন ডি 22. অৰ্থাৎ 22টা ভাষা কণ্টেইন কৰা হৈছে, অৰ্থাৎ 22টা ভাষা অনুমোদন কৰা হৈছে. Article 17 of the Indian Constitution provides for abolition of titles, equality before law, abolition of untouchability, equality of opportunity in matters of public employment. অৰ্থাৎ আৰ্টিকল 17 দ্বাৰা তলত দিয়া কোনটো প্ৰভাইডছ কৰা হৈছে? ইয়াৰে শুদ্ধ অৰ্থটো হৈছে অপশ্যন চি এবলিশ্যন অফ আনটাচেবিলিটি. এইটো প্ৰশ্ন বিভিন্ন গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামসমূহত অহা দেখা যায়. এইবাৰো আহিছে মাষ্টাৰ্ছৰ গুৱাহাটী ইউনিভাৰ্চিটি মাষ্টাৰ্ছৰ এণ্ট্ৰেন্স টেষ্টৰ প্ৰশ্নত. সেইটো আপোনালোকে মনত ৰাখিব. বিশেষকৈ এই প্ৰশ্নটো বেছিকৈ অহা দেখা যায়. আৰ্টিকল 17ত এবলিশ্যন অফ আনটাচেবিলিটিৰ বিষয়টো উল্লেখ কৰা হৈছে. Question number 22. Article 370 of the Constitution of India provides for temporary provisions for Jammu and Kashmir, special provision in respect of Nagaland, provision in respect of the financial emergency. Option D is none of these. ইয়াৰ শুদ্ধ অৰ্থটো হ'ব অপশ্যন এ temporary provisions for Jammu and Kashmir. অপশ্যন এটো শুদ্ধ. জম্মু এণ্ড কাশ্মীৰক 370 দ্বাৰা পাৰ্মানেণ্টকৈ পজিশ্যন দিয়া নাই, অৰ্থাৎ টেম্পৰেৰীকৈ প্ৰভিজন দিয়া হৈছে, অৰ্থাৎ বিশেষ অধিকাৰ দিয়া হৈছে. Who among the following was the President of the Constituent Assembly of India? ইয়াৰে শুদ্ধ অৰ্থটো হ'ব অপশ্যন বি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ. এইটো প্ৰশ্ন দুবাৰকৈ ইয়াতে টাইপিং কৰা হৈছে. শুদ্ধ অৰ্থটো হ'ব ৰাজেন্দ্ৰ প্ৰসাদ. অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ. নেক্সট প্ৰশ্ন. The majority of the provisions of Indian Constitution can be amended by the Parliament alone, by the state legislatures acting together, only ratification by half of the states with a joint approval of the Parliament and state legislatures. এতিয়া শুদ্ধ অৰ্থটো হ'ব অপশ্যন এ by the Parliament alone. A proclamation of emergency under Article 352 on account of war or aggression requires approval of the Parliament within option A আছে 1 month, option B আছে 2 months, option C আছে 4 months আৰু option D আছে 6 months. ইয়াৰে শুদ্ধ অৰ্থটো হ'ব option A 1 months. অৰ্থাৎ আৰ্টিকল 350 দ্বাৰা পাৰ্লিয়ামেণ্টৰ ইমাৰ্জেঞ্চি ঘোষণা অৰ্থাৎ এপ্ৰুভেল কৰিবলৈ সময় লাগে 1 month.
এটো প্ৰশ্ন দুবাৰ কৈ ইয়াতে লিখা হৈছে আৰ্টিকল 370 অফ দা ইণ্ডিয়ান কনষ্টিটিউশ্যন আপহোল্ডছ ইয়াতে অপশ্যন আছে এট আছে ডিপ্ল'মেটিক প্ৰিভিলেজেছ অফ ইমিউনিটিজ লেণ্ড ৰিফৰ্ম লেজিসলেশ্যন ইন ইণ্ডিয়া স্পেচিয়েল ষ্টেটাছ অফ জম্মু এণ্ড কাশ্মীৰ ষ্টেট ডিউটিজ এণ্ড ৰাইটছ অফ লোকপাল এৰ শুদ্ধটো হ'ব অপশ্যন সি স্পেচিয়েল ষ্টেটাছ অফ জম্মু এণ্ড কাশ্মীৰ In our constitution, economic planning is included in union list, concurrent list and state list. Our option D is not any specified list. Here, শুদ্ধটো to have option B, concurrent list. Which constitutional amendment gave precedence to the directive principles of state policy over fundamental rights? Here option 8 আছে 42nd amendment 44th amendment 52nd amendment and 56th amendment এর শুদ্ধটো হ'ব অপশ্যন এ 42nd amendment অৰ্থাৎ 42 অৰ্থাৎ 42তম সংশোধনী অনুসৰি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি অভাৰ ফাণ্ডামেণ্টেল ৰাইটছ অৰ্থাৎ 42তম সংবিধান সংশোধনীৰ জৰিয়তে ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত ডাইৰেক্টিভ প্ৰিন্সিপল প্ৰিডিসেন্স কৰা হৈছে অৰ্থাৎ মানে ফাণ্ডামেণ্টেল ৰাইটছসমূহ ডাইৰেক্টিভ প্ৰিন্সিপলৰ দ্বাৰা এটা মানে সিকিউৰিটি প্ৰদান কৰা হৈছে আপোনালোকে এইটো মনত ৰাখিব Which of the following expressions does not figure in the preamble of the Indian Constitution? ইয়াৰে কোনটো সংবিধান ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ কৰা হোৱা নাই সেকুলাৰ ফেডাৰেল সোশিয়েলিষ্ট সভাৰেন ডেমক্ৰেটিক ৰিপাব্লিক ইয়াৰে অপশ্যন বি টো হৈছে শুদ্ধ উত্তৰ ফেডাৰেল শব্দটো ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ হোৱা নাই বাকি সেকুলাৰ সোশিয়েলিষ্ট আৰু সভাৰেন ডেমক্ৰেটিক ৰিপাব্লিক এই তিনিওটা উল্লেখ কৰা হৈছে আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন হৈছে The basic features of the Indian Constitution which are not amendable under Article 368 কোনটো Article 368 জৰিয়তে amended নহয় অৰ্থাৎ সংশোধন কৰা নহয় ইয়াৰ অপশ্যন 8 আছে জুডিচিয়েল ৰিভিউ in a federal system option B আছে sovereignty territorial integrity federal system and judicial review option C আছে sovereignty territorial integrity and parliamentary system of government option D আছে sovereignty territorial integrity federal system and judicial review and parliamentary system of government ইয়াৰে শুদ্ধটো হ'ব option D sovereignty territorial integrity federal system and judicial review and parliamentary system of government option D টো হৈছে শুদ্ধ উত্তৰ অৰ্থাৎ এইটো অৰ্থাৎ option D বৈশিষ্ট্যটো ভাৰতীয় সংবিধানৰ আৰ্টিকল 368 ৰ দ্বাৰা এমেন্ডেড কৰা নহয় অৰ্থাৎ সংশোধন কৰা নহয় আপোনালোকৰ মাজলৈ আজি 30টা প্ৰশ্ন আগবঢ়ালো আৰু বাকিসমূহ আৰু ইণ্ডিয়ান পলিটিৰ বিভিন্ন বিষয়সমূহ আলোচনা কৰা হ'ব আপোনালোকে লেটেষ্ট আপডেট পাবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰি আৰু বেল আইকনটো টিপি দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে দিয়া লগে লগে লাভ কৰিব পাৰে